ছোৱালীকেইজনী ৰুমৰ পৰা ওলাই পিনে একদম নাচি আছে, দেখিছেনে? অকণো লাজ চাজ নকৰে আৰু, ৰুমৰ পৰা ওলাই পিনে একদম বিহু লাগিছে ইয়াত বাহিৰৰ জেগাত। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৰে ভালেই চাগে। তো আজি আপোনালোকৰ লগত কিবা কিবি এনেই আৰু শ্বেয়াৰ কৰোঁ বুলি ভাবোঁ। আমাৰ পিংকী আজি কিবা বনাবলৈ লৈছে, চাওঁচোন আহক কি বনাবলৈ লৈছে। বন্ধুসকল, এই দুজনী মোৰ ছোৱালী হয়, এজনী ডাঙৰ ছোৱালী আৰু এজনী সৰু ছোৱালী। ডাঙৰ ছোৱালী হাই কৰি দিয়া আকৌ। নামটো কৈ দিয়া তোৰ মা। কি বনাইছা আজি? বন্ধাকবি আৰু লগতে বুট দালি লগতে আলু দিছে, এইটো কি বনাবা? কিহৰ লগত খাব বনাবা? এইফালে চাপাতি আছে, মানে চাপাতি ৰুটি। এইটো দোস্ত গাইজ, এইবিলাক হৈছে পিয়ৰ ঘেঁহুৰ ৰুটি হয়। মই মেচিনত ঘেঁহু দোকানৰ পৰা লৈ পিনে মেচিনত পিচাই আনিছিলোঁ। মানে এইটো খাবলৈ বহুত হেল্ডি হয় আৰু ভাল লাগে, বহুত বঢ়িয়া লাগে খাই। তো আপোনালোকক দেখাম আজি এই বুট দালি আৰু কবি চব্জিৰ লগত কেনে হয় খাবৰ কাৰণে। তো মই পিংকীয়ে বনাই যাব, তো আপোনালোকক দেখুৱাম কেনেকুৱা হয়, ঠিক আছে? কিমান বাকী আছে আৰু? বেছি টাইম নাই। আজি খাম কবি ভাজি আৰু বুট দাইল ভাজি। বা বঢ়িয়া লাগিব, টেষ্ট লাগিব। বাৰু ভাজি হৈছেনে? কিমান বাকী? অকণমান আৰু ভাজি বাকী আছে। প্ৰায় হৈ গ'ল আৰু। এতিয়া হেৰি কৰা, চব্জিটো নমোৱা, তাৰপিছত চাপাতি বনোৱা জানবি, মানে ৰুটি দেই। তাৰে আমাৰ চাপাতি কৰি কৰি চাপাতিয়ে ওলাই যায় মুখত। হেৰি এতিয়া ৰুটি বনাব। চব্জি অলৰেডি হৈ গৈছে ন? পাৰফেক্ট পাৰফেক্ট হ'ল না, বঢ়িয়া। এতিয়া চব্জি বৰ্তমান হৈ গ'ল, এতিয়া বনাব ৰুটি চাপাতি। শুনো শুনা, সোনকালে শুনো। এয়া চাপাতি বনাই আছে, ৰুটি বঢ়িয়া, একদম হেল্ডি হেল্ডি হৈছে, খাই একদম মানে নৰম হয়, বিৰাট বঢ়িয়া লাগে ঘেঁহুৰ ৰুটিটো খাই। তো ইয়াত বনাই আছে পিংকীয়ে, কি বঢ়িয়া হৈছে দেখোঁ। আজি যে একদম কেনে খাম আৰু ন, সদায় খায়। কেনেকুৱা হৈছে খাই চাওঁ, টেষ্টি কৰি চাওঁ নে কি বন্ধুসকল? এক নম্বৰ। আপোনালোকে কেতিয়াবা ট্ৰাই কৰি চাব, বন্ধাকবি আৰু বুট দালি ভাজিৰ লগত ৰুটি বহুত বঢ়িয়া লাগে খায়। তো আজি দেখালোঁ ইমানেই। তো তাৰ পিছত আকৌ আপোনালোকক লগ পাই আছোঁ, আজিলৈ ইমানে। বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। বাই বাই।